Hello student, welcome to my channel TS Gyan. Aji moi tumalokok porabo ulaisu Ahom Jatiya Bidyaloyor Class 3 Ingrajir Lesson number 6 Dirt on my shirt. Akha koru mor ei video tu tumaloke bhal paba. Jodi mor video tu bhal lage, titi hole mor video tu like kori diba aru nije friends aru family majhe share koriba. Aru commentot janaba tumaloke kenuka pala. June more channel or Nutuna, he said, allocate more channel to subscribe Koribo, look at a Kakotoka bell icon to hit Koribo, or all option to click Koribo that a video so notification board, Abnaloka Paiteke. Titella has a video majalizao. Dirt on my shirt, Mane, letter like is a more Kihot, shirted. A Kobita to Kunelikisa, Jeff Fox or Tielikise. Kobita to Sam Kilikase. There is dirt on my shirt and leaf on my hair. There is mud on my boot, but I don't really care. Yada ki kose dirt on my shirt. Dirt on my shirt mane mur letera mur shirtot letera lagiyese mur sulatot letera lagiyese. And leaf on my hair. Aru mur murot ki mur sulit ki lagiyese. পাত লাগি আছে গছৰ পাতবোৰ লাগি আছে মানে ইয়াতে ছবিটো দেখিলে তোমালোকে গমেই পাবা লড়াটোয়ে কি খেলি আছে একদম there is mud on my boot আৰু মোৰ জুতাত মানে কি লাগি আছে মাটি লাগি আছে বোকা লাগি আছে next but I don't really care কিন্তু মই এইবোৰক পাত্তা দি নাছো মোৰ মানে কি হৈছে হৈছে আৰু মই লেতেৰা হৈছো মোৰ মুৰত চুলি মোৰ চুলিত পাত আছে হেইবোৰ মই একো কেয়াৰে কৰা নাই মই হেবলাক পাত্তা দি নাছো প্লেইং আউটসাইড ইজ সো মাচ ফান আৰু হেই হৰ লৰাটোৱে কৈ আছে কি বাহিৰত খেলি প্লে ইমান মজা টু ব্ৰিথ দ্য ক্লিন এয়াৰ আৰু আমি কি বাহিৰত খেলিলে যেতিয়া আমি খোলাত আমি খেলো তেতিয়া কি আমি ভাল বতাহ পাও ফ্রেশ এয়ার পাও এন্ড ফিল দ্য ওয়ার্ম সান আৰু ৰদৰ পোহৰবোৰ যোনবিলাক আমাৰ গাত পৰ সেইবোৰো কি ভাল লাগে সেইখিনি টাইমত হৰু থাকোতে আমি কি আমাৰ ৰদ লাগে বৰুখন লাগে আমি একো গমেই নাপাও মানে খেলাত মানে আমি ইমান মগ্ন বা আমি ইমান খেলি প্লাই মানে ভাল পাওঁ সেইখিনি টাইমত সেইখিনি ঠাণ্ডাই নাথাকে কি বা আমি সেইখিনি গমেই নাপাওঁ কি ৰ'দ পৰি আছে গাত ৰ'দ লাগি আছে বা ভাগৰ লগা সেইখিনি গমেই নাপাওঁ ঠিক এই ল'ৰাটোও তেনেকৈ বাহিৰত খেলি আছে আৰু ইও মানে একো গমেই নাপায় সেই ৰ'দৰ গৰমবোৰো ভাল লাগি আছে ইয়াৰ সেই খোলাত যে খেলি আছে সেই বতাহবোৰ ভাল লাগি আছে চবখিনিয়ে ভাল লাগি আছে ইয়াৰ টু ষ্টম্প ইন দ্য পাডেল প্ৰায় মন কৰিবা এই সৰু সৰু ল'ৰা ছোৱালীবোৰ কি বোকা থাকিলে কি তাতে জঁপিয়াই ঠিক মানে এই ল'ৰাটোও তেনেকৈ টু ষ্টম্প ইন এ পাডেল মানে বোকাত মানে চপ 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 চপকৈ জঁপিয়াই আছে একদম বোকাই বোকাই কৰিছে সেইকাৰণে এই ইয়াতে ছবিটোত চালে গমেই পাবা ই বোকা তেনেকৈ জঁপিয়াই আছে অৰ ক্লাইম এ বিগ ট্ৰী আৰু গছৰ ডাঙৰ ডাঙৰ গছৰ ওপৰত উঠি আছে মেক মি হোৱাইট হেপ্পী আৰু এইবোৰ বস্তুৱে মোক কি হেপ্পী কৰে মোক মানে সুখী কৰে এইবোৰ যে ফূৰ্তি কৰি পেলাই এইখিনি যে গছত উঠা বা যে বোকাত জঁপিয়া এইবোৰ কি মনত ভাল লাগে জাষ্ট লুক এণ্ড ইউ উইল চি তুমি মোক দেখা আৰু তুমি গম পাবা ইয়াৰ চেহেৰাটো দেখিলেই তুমি গম পাবা কি ই কিমান উৎপাত কৰিছে কি কি কৰিছে আশা কৰোঁ মই এইখিনি বুজাব পাৰিছোঁ আজিৰ বাবে ইমানে ধন্যবাদ